আমি মানে ভাদ মাহৰ শুক্ল একাদশী তাৰিখে আমি তালাববাসী ৰাইজৰ উদ্যোগত আমি বৰ্ণাট্য কাৰ্যসূচীৰে তালাক নগৰ খেলপথাৰত 14 আৰু 15 ছেপ্টেম্বৰ তাৰিখে আমি দশম বাৰ্ষিক তালাব ৰাজহুৱা কৰম আমি উদযাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ। আৰু আজিৰ সেই কাৰ্যসূচীৰ অনুসৰে আজিৰ আমি আমাৰ যিটো ৰাভা পেণ্ডেল যিটো হ'ব তাৰ লাইখুঁটা আমি স্থাপন কৰাৰ কাৰ্যসূচী আজি আছিলে আৰু ইতিমধ্যে সেই কাৰ্যসূচীটো সমাপ্ত হৈছে। আৰু আজিৰ পৰা সেই আমাৰ যিটো কৰম সন্মিলনৰ কাৰ্যসূচী আজিৰ পৰা আৰম্ভ হৈছে। তো কাম কাজসমূহ আৰম্ভ হৈছে আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি আমাৰ যিটো কৰম পৰ্বত আছে আমি সকলো জাতি জনগোষ্ঠীৰ লগতে যিবিলাক আমাৰ এই তালাপ অঞ্চলত যিবিলাক আমাৰ ভাষা ভাষী লোক আছে সকলোকে আমি একত্ৰিত হৈ সমন্বয়ৰে সেই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিবৰ কাৰণে আগবাঢ়িছোঁ। আৰু সেই ক্ষেত্ৰত আমি কৰম উৎসৱ লগত সংগতি ৰাখি আমি সাংস্কৃতিক শোভাযাত্ৰা এখনি আমি কাৰ্যসূচী আমি ৰাখিছোঁ। আৰু সেই সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচীতে আমি বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক দল আছে যিবিলাক সাংস্কৃতিক দল আছে তেখেতসকলক আমি নিমন্ত্ৰণ কৰাই আগবঢ়াইছোঁ। তেখেতসকলেও এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আৰু তেনেধৰণৰ আৰু বহু কাৰ্যসূচী আছে যেনেধৰণে আমাৰ এই কৰম উৎসৱত আমি আমাৰ যিসকল স্বনামধন্য ব্যক্তি আছিলে জনগোষ্ঠীটোৰ সকলে যিসকল মাত মাতি আহিছিলে তেনেধৰণৰ ব্যক্তিৰ সোঁৱৰণিত আমি যিবিলাক প্ৰতিযোগিতা হ'ব দলীয় ঝুমুৰ নৃত্য প্ৰতিযোগিতা দলীয় ডমকজ নৃত্য প্ৰতিযোগিতা সেই প্ৰতিযোগিতাসমূহত আমি বিজয় তিৰ্কি সোঁৱৰণি বঁটা তথা আমি সীমান্ত তাঁতি বঁটাৰে আমি সোঁৱৰণিৰে আমি বঁটাসমূহ প্ৰদান কৰা হ'ব সেই কাৰ্যসূচীসমূহত। আৰু বিভিন্ন আৰু কাৰ্যসূচী আছে আমাৰ আখৰাত বিভিন্ন আমাৰ বিভিন্ন দল সংগঠনৰ পৰিপ্ৰেক্ষ কৰি বিধায়ক মন্ত্ৰীসকলকো আমি নিমন্ত্ৰণ কৰিছিলোঁ। পদ্মশ্ৰী দুলাল মানকী ডাঙৰীয়াকো নিমন্ত্ৰণ কৰিছোঁ। আমাৰ মুকলি সভাতো বিভিন্ন দল সংগঠনৰ লগতে আমাৰ মন্ত্ৰী MLAসকলক আমি আমন্ত্ৰণ কৰিছোঁ। তেখেতসকলক আমি এই আমাৰ এই কাৰ্যসূচীবিলাকত অংশগ্ৰহণ কৰাৰ আমি চেষ্টা এটা ৰাখিছোঁ। আৰু বৰ্ণাট্য কাৰ্যসূচীৰে আমি এই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিবৰ কাৰণে এটা প্ৰস্তুতি চলাই আহিছোঁ। আৰু বিশেষকৈ আকৰ্ষণীয় এটা অনুষ্ঠান সাংস্কৃতিক সন্ধিয়াত আমি সাংস্কৃতিক সন্ধিয়াত আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ গীতৰ শৰাই আমাৰ সেই সাংস্কৃতিক সন্ধিয়াত থাকিব। গতিকে আমি এই অনুষ্ঠানটোত সকলো ধৰণৰ ৰাইজৰ আমি ভাষা ভাষী সকলো ধৰ্মৰ জনগোষ্ঠীৰ সকলো জনগোষ্ঠীৰ ৰাইজক আমি সেই আমাৰ কাৰ্যসূচীসমূহত আমি অংশগ্ৰহণ তথা তেখেতসকলৰ দিহা পৰামৰ্শ আৰু আমি বিচাৰিছোঁ। আৰু এই আজিৰ সেই আপোনালোকৰ জৰিয়তে আমি কৰম পৰ্বত সকলোৰে আমি নিমন্ত্ৰণী হৰাই আগবঢ়াইছোঁ। তালাববাসী ৰাইজে তালাব অঞ্চলত তালাবৰ সমূহ ৰাইজে একত্ৰিত হৈ অহা ইং 14 আৰু 15 ছেপ্টেম্বৰ তাৰিখে দুদিনীয়া বাণিজ্য কাৰ্যসূচীৰে আমি কৰম পূজা আয়োজন কৰিছোঁ। আৰু সেই সংক্ৰান্তে আজি আমাৰ লাই খুঁটা আমি স্থাপন কৰিলোঁ। আৰু আজি লাই খুঁটা স্থাপন কৰি আজিৰ পৰা আমাৰ কামসমূহ আৰম্ভ হৈছে। 14-15 তাৰিখে আমি বৃহৎ কাৰ্যসূচী লৈছোঁ আৰু ইয়াতে আমাৰ সাংস্কৃতিক সন্ধিয়াক আমি আমন্ত্ৰণ জনাইছোঁ কুসুম অসমৰ জনপ্ৰিয় শিল্পী কুসুম কৈলাশ। আৰু আমাৰ আখৰা উদ্বোধক হিচাপে থাকিব আমাৰ অসমৰ পদ্মশ্ৰী বঁটাপ্ৰাপ্ত পদ্মশ্ৰী ঝুমুৰ সম্ৰাট দুলাল মাংকীদেৱ আমাৰ আখৰা উদ্বোধন কৰিব আহিব। সেয়েহে আমাৰ এই কৰম উৎসৱটো সুন্দৰ সাফল্যমণ্ডিত কৰিবৰ কাৰণে তালাববাসী ৰাইজৰ লগতে সমূহ কৰমপ্ৰেমী ৰাইজক আমি সহায় সহযোগিতা কামনা কৰিছোঁ। নিমন্ত্ৰণ হৰাই আগবঢ়াইছোঁ হৈ যাব ন ৰঞ্জিত কৈ দিব আৰু ধুনীয়াকৈ দীঘলকৈ হেল্ল' হৈ গ'লে গ'লে আছোঁ। ভাইরাস তো তোর হয়ে গেল কেন ক্যামেরা মোবাইল কেন।